ইংলিছ লাৰ্ণিং একাডেমি আজি মই ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰীসকলৰ উপযোগী হোৱাকৈ আন এটি নতুন ভিডিঅ' লৈ আহিছোঁ এই ভিডিঅ'টোত মই আলোচনা কৰিবলৈ ল'ম চেণ্টেঞ্চ কাৰেকশ্যন ত' চেণ্টেঞ্চ কাৰেকশ্যনৰ ওপৰত মই আগতে আন এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ যদি কোনোবাই সেই ভিডিঅ'টো চোৱা নাই এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিয়া আছে লিংকতে ক্লিক কৰি ভিডিঅ'টো চাব পাৰে তাত মই টু থাউজেণ্ড ফাইভৰ পৰা আৰম্ভ কৰি টু থাউজেণ্ড এইটলৈকে কি কি মানে চেণ্ডেজ কাৰেকশ্যন পৰীক্ষাত আহিছিলে সেইবোৰ আলোচনা কৰিছিলোঁ আৰু যিবোৰ ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে খুবেই গুৰুত্বপূৰ্ণ তো আজিৰ ভিডিঅ'টোত মই আলোচনা কৰিবলৈ ল'ম টু থাউজেণ্ড নাইনৰ পৰা কেইব বছৰৰ চেণ্ডেজ কাৰেকশ্যন পৰীক্ষাত অহা চেণ্ডেজ কাৰেকশ্যন মই আলোচনা কৰিবলৈ ল'ম তো পাৰিলে আগৰ ভিডিঅ'টোতে কি কি আলোচনা কৰা হৈছিল এইবোৰ আৰু আজিৰ ভিডিঅ'টোতে যিবোৰ বস্তু আলোচনা কৰাব এইবোৰ লিখি লৈ যদি বহীত লিখি লৈ যদি চ'লভ কৰে অৱশ্যে পৰীক্ষাটো কমন পোৱা কমন পোৱাৰ খুবেই সম্ভাৱনা আছে কাৰণ এইবোৰে মানে ৰিপিট কৰি থকা পৰীক্ষাত দেখা যায় তো বলা আমি পলম নকৰি আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো আজিৰ ভিডিঅ'টোত মই আলোচনা কৰিবলৈ ল'ম টু থাউজেণ্ড নাইনত কি কি চেণ্টেঞ্চে কাৰেকশ্যন পৰীক্ষাত আহিছিল ত' নাম্বাৰ ওৱান নাম্বাৰ ওৱান আছে মাই এম্বিচন ইজ টু বিকাম ইঞ্জিনিয়াৰ তো এইটো চাব লাগিব এই চেণ্টেঞ্চটো চাব লাগিব যে এই চেণ্টেঞ্চটোত কি মিষ্টেক আছে মাই এম্বিশ্যন ইজ টু বিকাম ইঞ্জিনিয়াৰ মানে মোৰ এম্বিচন হ'ল এজন ইঞ্জিনিয়াৰ হোৱাৰ তো ইয়াত কি ডিটাৰ্মিনাৰ্চৰ কি আছে মিষ্টেক আছে ইয়াতে কি ইঞ্জিনিয়াৰৰ আগত কি হ'ব এটা এন হ'ব মাই এম্বিশ্যন ইজ টু বিকাম এন ইঞ্জিনিয়াৰ মোৰ এম্বিচন হ'ল এজন ইঞ্জিনিয়াৰ হোৱা তাৰপিছত নাম্বাৰ টু লৈ গৈছোঁ নাম্বাৰ টু দিয়া আছে ইউ মাষ্ট ষ্টপ টু রাইট নাও আমি সাধারণত এনে কোম যে স্টপ রাইটিং বলে কোম তো ইয়াত কি স্টপ ইউ মাস্ট স্টপ টু রাইট লিখা আছে ইয়াত টু রাইট নহব ইয়াত কি হব টু রাইটর ঠাইত কি হব রাইটিং রাইটিং হব তো ইয়াত কি হব এই সেন্টেস যদি কারেক্টকে লিখা হয় টু নাম্বার টু ইউ মাস্ট স্টপ টু রাইটর ঠাইত কি হব রাইটিং রাইটিং নাও ইউ মাস্ট স্টপ রাইটিং নাও তাৰপিছত থ্ৰী নম্বৰ লিখিছো থ্ৰী নম্বৰ দিয়া চে ইট ইজ ইউ হু হেজ ডান ৰং থ্ৰী নম্বৰত আছে ইট ইজ ইউ হুৱ হেজ ডান ৰং ত' ইয়াতে কি মিষ্টেক আছে এনেকুৱা ধৰণৰ বাক্য মাজে মাজে পৰীক্ষাত আহি থাকে কি আছে ইট ইজ এনেকুৱা ধৰণৰ বাক্যবোৰ কি দিয়া আৰম্ভ কৰা থাকিব ইট ইজ দি আৰম্ভ কৰা থাকিব তাৰপিছত কি থাকিব এটা ছাবজেক্ট এটা থাকিব তাৰপিছত হু থাকিব তাৰপিছত কি এটা ভাৱ থাকিব এই ভাৱটো এই ভাৱটো কি আছে ইয়াতো মিষ্টেক আছে এইটো কি কৰিব লাগিব ইট ইজ দি আৰম্ভ কৰা থাকিব তাৰপিছত যিটো ছাবজেক্ট আছে এই ছাবজেক্টটো চাই তাৰপিছত এই ছাবজেক্টটো চাইহে এই ভাৱটো কি কৰিব লাগিব ব্যৱহাৰ কৰিব লাগিব ত' ইউৰ লগতে কি ইয়ৰ লগত ইয়ৰ লগত কি ব্যৱহাৰ হয় হেজ নহয় ইউৰ লগত কি ব্যৱহাৰ হয় হেভ ব্যৱহাৰ হয় ত' এইটো কাৰেক্টকে লিখিলে কি হ'ব ইট ইজ ইউ হু হেভ ডান ৰং তাৰপিছত ফোন নম্বৰ লিখিছো ফোন নম্বৰ দিয়া যে উই কাণ্ট লুক ইন দ্য ডাৰ্ক আমি অন্ধকাৰতে চাব নোৱাৰো তো লোক মানে হ'ল একচুৱেলি মনোযোগেৰে চোৱা ত' ইয়াত লোক নহব লোকৰ ঠাইত কি হব চি হব যে আমি অন্ধকাৰতে চাব নোৱাৰো উই কান্তি ইন দা ডাৰ্ক তাৰপিছত ফাইভ নম্বৰ লৈ আহিছোঁ ফাইভ নম্বৰ দিয়া আছে অৰেঞ্জেছ আৰ গুড টু বি ই টেন এইটো আকৌ ৰিপিট কৰিছে আগৰ ভিডিঅ'টোত এক্সাম্পলটো আলোচনা কৰা হৈছিল ত' কি আছে অৰেঞ্জেছ আৰ গুড টু বি ই টেন ইয়াত কি আছে টু আছে টু টু হ'ল ইনফিনেটিভ ইনফিনেটিভৰ পিছত বি ই টেন এনেকুৱা ধৰণৰ নহয় ইনফিনেটিভৰ পিছত কি ভাবৰ প্ৰেজেণ্ট ফৰ্ম লিখিব লাগে তো ইয়াত ভাবটো কি আছে ই টেন ত' ইয়াৰ কি প্ৰেজেণ্ট ফৰ্ম লিখিলে কি হ'ব ইট ত' এইটো যেতিয়া কাৰেক্টকে লিখা হ'ব পাঁচ নম্বৰটো এইটো কি হ'ব অৰেঞ্জেছ আৰ গুড টু ইট টু বি ইট নহ'ব কি হ'ব অৰেঞ্জেছ আৰ গুড টু ইট তাৰপিছত ফোন নম্বৰ লিখিছোঁ চৰি ছিক্স নম্বৰ লিখিছোঁ ছিক্স নম্বৰ দিয়া আছে হি প্ৰেফাৰ্চ এ কফি দেন টি ত' ইয়াত কি প্ৰিপে ইয়াৰ প্ৰি পজিশ্যনৰ কি আছে মিষ্টেক আছে প্ৰি পজিশ্যন প্ৰেফাৰ শব্দটোৰ লগত কি প্ৰি পজিশ্যন ব্যৱহাৰ কৰা হয় প্ৰেফাৰ শব্দটোৰ লগত দেন নহয় প্ৰেফাৰৰ লগত কি বহে টু বহে ত' এইটো কাৰেক্ট লিখিলে কি হ'ব হি প্ৰেফাৰ্ছ এ কফি টু টি দেন নহ'ব তাৰপিছত টু থাউজেণ্ড টেন লৈ আহিছোঁ টু থাউজেণ্ড টেনত প্ৰথম আহিছিল টু থাউজেণ্ড টেনত এই নম্বৰত আহিছিল হি লাৰ্ণ দ্য পয়েম বাই হিজ হাৰ্ট হি লাৰ্ণ দ্য পয়েম বাই হিজ হাৰ্ট ত' হি লাৰ্ণ দ্য পয়েম মানে তেওঁ কবিতাটো শিকিছিল বাই হিজ হাৰ্ট মানে তেওঁৰ অন্তৰেদি ত' ইয়াত কি বাই হিজ শব্দটো কি হ'ব উঠি যাব ইয়াত কি লিখিব লাগিব হি লাৰ্ণ দ্য পয়েম বাই হাৰ্ট তাৰপিছত বি নম্বৰলৈ আহিছোঁ বি নম্বৰত দিয়া আছে আই ডু এক্সাৰচাইজ ইন দ্য মৰ্ণিং আই ডু এক্সাৰচাইজ ইন দ্য মৰ্ণিং ত' ইয়াত কি ডু শব্দটো ব্যৱহাৰ নহ'ব ইয়াত এইটো মিষ্টেক আছে ইয়াত লিখিব লাগিব কেৱল আই ডুটো উঠাই দি আই এক্সাচাইজ ইন দ্য মৰ্ণিং ডোটো উঠাই দিব লাগিব তাৰপিছত চি নম্বৰলৈ আহিছোঁ চি নম্বৰত দি আছে আইডাৰ দিছ ইজ ট্ৰু অৰ ফলচ আইডাৰ দিছ ইজ ট্ৰু অৰ ফলচ ত' এইটো যেতিয়া কাৰেক্ট কৰা হ'ব এইটো কি হ'ব দিছ ইজ টু আগত বহিব তাৰপিছত আইডাৰ দিছ ইজ আগত লিখিব লাগিব তাৰপিছত আইডাৰ হ'ব তাৰপিছত হা ট্ৰু অৰ ফলচ প্ৰথমতে কি লিখিব লাগিব ডি চি ইজ লিখিব লাগিব তাৰপিছত আইডাৰ এইটো এক নম্বৰত হ'ব এইটো দুই নম্বৰত লিখিব লাগিব ডি চি ইজ আইডাৰ তাৰপিছত ট্ৰু আৰু ফলচ এনেকৈ লিখিব লাগিব তেতিয়া এই চেণ্টিছটো কাৰেক্ট হ'ব তাৰপিছত ডি নম্বৰ লিখিছোঁ ডি নম্বৰত দিয়া আছে হি ইজ নট কেপাবল টু ডু ইট হি ইজ নট কেপাবল টু ডু ইট ইয়াতে প্ৰিপজিশ্যনৰ মিষ্টেক আছে হি ইজ নট কেপাবল কেপল শব্দটোৰ লগত টু প্ৰিপজিশ্যন নবহে কেপাবলৰ লগত অফ প্ৰি পজিশ্যন বহে তো কেপাবলৰ লগত কি বহ ব্যৱহাৰ কৰিব লাগিব অফ প্ৰিপজিশ্যন ব্যৱহাৰ কৰিব লাগিব আৰু এটা কথা মনত ৰাখিব লাগিব যেতিয়া অ প্ৰি পজিশ্যন ব্যৱহাৰ কৰা হ'ব তেতিয়া তাৰপিছত যিটো কি আছে ভাৱ আছে এই ভাবটোৰ লগত কি কৰিব লাগিব আই এন জি যোগ কৰিব লাগিব আই এন জি যোগ কৰিব লাগিব তেতিয়া চেণ্টেজটো কি হ'ব হি ইজ নট কেপাবল অফ অফ ডুইয়িং তাৰপিছত ইট

কি কিহৰ মিষ্টেক আছে ইয়াতে টেন্সৰ মিষ্টেক আছে সাধাৰণতে ফিল্ড শব্দটোৰ লগত কণ্টিনিউৱাছ টেঞ্চত আই এন জি য'ক নহয় ত' এইটো কোন টেঞ্চত আছে দিছ কাৰ্পেট ইজ এ ফিলিং স্মুথ প্ৰেজেণ্ট কণ্টিনিউছাছ টেঞ্চত আছে ত' প্ৰেজেণ্ট কণ্টিনিউছাছ টেঞ্চত যিহেতু আছে ত' কি কৰিব লাগিব ফিল্ড শব্দটোৰ লগত যিহেতু কি নহয় আই এন জি য'ক নহয় তেন্তে কি কৰিব লাগিব এইটো তাৰ আগৰ টেন্সত লিখিব লাগিব কোন আগর টেন্সে মানে কনটেসে নিয়মমতে কনটেস ইয়াত কোন টেন্স আছে প্রেজেন্ট কন্টিনিউয়াস টেন্সত আছে তো যেহেতু ফিল শব্দটির এন আইএনজি যোগ নয় সেই কারণে কি লাগিব তার আগর টেন্স আগর টেন্সে মানে প্রেজেন্ট ইন্ডেফিনিট টেন্সত লিখি বাক্যটোর অর্থ প্রকাশ প্রকাশ লাগিব তো দিস কার্পেট পিছত প্রেজেন্ট ইন্ডিপেন টেন্স যেতিয়া লিখা হব হবো কি হব ভার্ভর প্রেজেন্ট ফর্ম হব ফিল যিটো কি থ পাৰ্চ হ'ব ত' কি হ'ব এইটো যেতিয়া গৈছো এপ নম্বৰ দি আছে ডণ্ট ডু এনিথিং ইন হাৰী ডন্ট ডু এনিথিং ইন হাৰি ত' ইয়াত কি মিষ্টেক আছে ডন্ট ডু এনিথিং ইন ইন এই শাৰী শব্দটোৰ লগত সদায় কি কৰিব লাগে এটা এ ব্যৱহাৰ কৰিব লাগে ড'ণ্ট ডু এনিথিং ইন এ শাৰী ডোন্ট টু ডু এটো যেতিয়া কাৰেক্টকে লিখা হ'ব তেতিয়া কি হ'ব ড'ন ডু এনিথিং ইন এ হাৰী ত' তাৰপিছত টু থাউজেণ্ড এলেভেন লৈ আহিছোঁ টু থাউজেণ্ড এলেভেনতে কি কি চেণ্ডেজ কাৰেকশ্যন পৰীক্ষা এটা আহিছিল আলোচনা কৰিবলৈ ল'ম তো এই নম্বৰত আহিছিল টু থাউজেণ্ড এলেভেনৰ উইন এইট চাম ফাৰ্নিচাৰ্চত কি আছে ফাৰ্নিচাৰ্চ আছে ফাৰ্নিচাৰ ফাৰ্নিচাৰ শব্দটোয়ে হ'ল বহু বচন ফাৰ্নিচাৰ মানে এনে আমি বুজোঁ যে ফাৰ্ণিচাৰ মানে কি ফাৰ্ণিচাৰ খোৱাৰ লগে লগে তাত কি চেয়াৰ টেবিল চোফা তাৰপিছত বহুত কিবা কিবি বুজায় তো ফাৰ্ ফাৰ্ণিচাৰ শব্দটোৱে কি বহু বচোন ইয়াৰ লগত এছ ব্যৱহাৰ নহয় ইয়াত কি এছটো উঠি যাব তো এইটো যেতিয়া কাৰেক্ট কি লিখা হ'ব তেতিয়া কি হ'ব উই নিট চাম ফাৰ্নিচাৰ এছটো উঠাই দি চেডেজটো লিখিলে হৈ গ'ল তাৰপিছত কি আছে বি নম্বৰলৈ আহিছো বি নম্বৰ দি আছে বেৰেণ্ট এজেন্ট এট দাংচন ত এইটো যেতিয়া কাৰেক্ট কৈ লিখা হ'ব তেতিয়া কি হ'ব দা বহয় বাগিব বাগিব তাৰ পিছত কি লিখিব লাগিব দা লিখিব লাগিব কি হ'ব দা মানে কি লিখিব লাগিব দাটো আগত আছে তাৰপিছত বোধ আছে বো আগত দিব লাগিব তাৰপিছত দা ত' এনেকে লিখিলে কি হ'ব বেৰেণ্টছ এট প্ৰেজেণ্ট এট দা ফাংচন তাৰপিছত চি নম্বৰলৈ আহিছো চি নম্বৰত দিয়া আছে হুৱেন ইউ ডু য়'ৰ হোম ৱৰ্ক হুৱেন ইউ ডু য়'ৰ হোম ৱৰ্ক ত' এইটো কি প্ৰশ্ন পতকে বাক্য আছে বা ইণ্টৰগেটিভ চেণ্টেঞ্চ আছে ত' ইণ্টৰগেটিভ চেণ্টেঞ্চ যেতিয়া কি কৰা হ'ব কুৱেশ্যন কৰা হ'ব তেতিয়া কি ইয়াত ইয়ৰ আগত কি বহিব ইয়ৰ আগত কি বহিব এটা ডু বহিব হুৱেন ডু ইউ ডু ইয়'ৰ হোমৱৰ্ক তুমি তোমাৰ হোমৱৰ্ক কেতিয়া কৰা তাৰপিছত প্লিজ টেল মি হু ইজৰ হেড মাষ্টাৰ প্লিজ টেল মি হু ইজ ইয়'ৰ হেডমাষ্টাৰ তাত কি মিষ্টেক আছে এইটো কি চেণ্টেঞ্চ হয় ইম্পটিভ চেণ্টেঞ্চ আছে ত' ইয়াত কি আছে কি আছে ইয়ৰ হেড মাষ্টাৰ তাৰ আগত কি কৰা আছে অজ্জিলি ভাৱ দিয়া আছে ত' ইণ্ট্ৰ'গেটিভ চেণ্টেঞ্চ অহ'লেহে ইন্ট্ৰগেটিভ চেণ্টেঞ্চ অহলেহে এনেকুৱা ধৰণৰ ছাবজেক্টৰ আগত অজ্জিলি ভাৱ ব্যৱহাৰ কৰা হয় ত' যিহেতু এইটো যিহেতু এইটো কি নহয় যিহেতু এইটো কি ইণ্ট্ৰ'গেটিভ চেণ্টেঞ্চ নহয় সেইকাৰণে কি কৰিব লাগিব এই ইজটো লাষ্টত ব্যৱহাৰ কৰিব লাগিব কি লিখিব লাগিব প্লিজ টেল মি হু তাৰপিছত ইয়াৰ হেডমাষ্টাৰ তাৰপিছত লাষ্টত কি ইজ ব্যৱহাৰ কৰিব লাগিব তারপর ই নম্বর লিখেছো ই নম্বর আছে আই হাভ ভিজিটেড দ্য জু লাস্ট ইয়ার তো আই হাভ ভিজিটেড দ্য জু লাস্ট ইয়ার মানে যাব বছর কি করেছিল চিড়িয়াখানা দর্শন করেছিল ত' লাষ্ট ইয়াৰ যিহেতু আছে এইটো কি পাষ্ট ইণ্ডিপেণ্ডেণ্ট টেঞ্চত লিখিব লাগিব কিন্তু ইয়াতে কি আছে প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চত লিখি লিখা আছে ত' এইটো কি পাষ্ট ইণ্ডিপেণ্ড টেঞ্চত লিখিব লাগিব পাষ্ট ইণ্ডিপেণ্ডেণ্ড টেঞ্চত লিখিবলৈ হ'লে হাফটো উঠাই দিব লাগিব হেপটো উঠাই দিলেই কি হৈ যাব পাষ্ট ইণ্ডিপেণ্ডেণ্ড টেঞ্চত হৈ যাব কি হ'ব তেতিয়া কাৰেক্টে যেতিয়া চেণ্ডেজটো লিখা হ'ব তেতিয়া কি হ'ব আই ভিজিটেড দূ লাষ্ট ইয়াৰ তাৰপিছত টু থাউজেণ্ড টুৱেলভ লৈ আহিছোঁ টু থাউজেণ্ড টুৱেলভতে হয় কি কি চেণ্ডেজ কাৰেকশ্যন আহিছিল আলোচনা কৰিবলৈ ল'ম টু থাউজেণ্ড টুৱেলভত ত' টু থাউজেণ্ড টুৱেলভত প্ৰথম আহিছিল এই নম্বৰ এইচ এ এম আৰ চি পি এণ্ড হিজ ব্ৰাদাৰ ইজ এ এফ আৰ চি এছ এইবিলাক কি আছে এভ্ৰিভিয়েচন আছে তো আমি সাধাৰণতে জানো যে এভ্ৰিভিয়েচনৰ ইয়াতে কি ডিটাৰ্মিনাৰ্চৰ কি আছে মিষ্টেক আছে যে এভ্ৰিভিয়েচনৰ ফাৰ্ষ্ট লেটাৰটো যদি কি থাকে কনচেনেণ্ট থাকে ইয়াৰৰ ফাৰ্ষ্ট লেটাৰ কি আছে কনচেনেণ্ট আছে তাৰপিছত ইয়াৰৰ ফাৰ্ষ্ট লেটাৰ কি আছে কনচেনেণ্ট আছে এব্ৰিভিয়েচনৰ ফাৰ্ষ্ট লেটাৰ যদি কনচেনেণ্ট থাকে তাৰ উচ্চাৰণ যদি কি ভাৰে হয় তেন্তে তাৰ আগতে এ ন বহি কি বহে এন বহে তো কি আছে ফাৰ্ষ্ট লেটাৰ ইয়াৰ ফাৰ্ষ্ট লেটাৰ কি আছে এম আছে তো এমৰ উচ্চাৰণ উচ্চাৰণ কি ভাওলেৰে হৈছে এ দি হৈছে এম তাৰপিছত এফ এফ আৰ চি এছৰ ফাৰ্ষ্ট লেটাৰ কি আছে এফ আছে ত' ইয়াৰ উচ্চাৰণ কি ভাৱেলেৰে হৈছে ত' ফাৰ্ষ্ট লেটাৰ কনচেনেট আছে কিন্তু তাৰ উচ্চাৰণ কিৰে হৈছে ভাৱেলেৰে হৈছে সেইকাৰণে তাৰ আগত কি বহিব এ নবহিব কি বহিব এন বহিব তো ইয়াতো কি বহিব ইয়াতো কি বহিব এন বহিব ত' এইটো যেতিয়া কাৰেক্টিকে লিখা হ'ব তেতিয়া কি হ'ব হি ইজ এন এম আৰ চি পি এণ্ড হিজ ব্ৰাদাৰ ইজ এন এফ আৰ চি এছ তাৰপিছত বি নম্বৰলৈ গৈছোঁ বি নম্বৰত দিয়া আছে ছিক্স মাইলচ আৰ এ লং ডিষ্টেঞ্চ ছিক্স মাইলছ আৰ এ লং ডিচটেঞ্চ ইয়াত কি বুজিছে ছিক্স মাইলছ আৰ এ লং ডিচটেঞ্চ ইয়াত দেখাত ছাবজেক্টটো কেনেকুৱা দেখা গৈছে বহু বছৰ দেখা গৈছে কিন্তু ইয়াত কি কৈছে ছয় মাইলৰ কথা কৈছে ঠিক আছে সেইকাৰণে কি ইয়াত মানে বহু বচন দেখা গৈছে যে ছয় মাইল কিন্তু ইয়াতে ছয় ছয় ছিক্স মাইলছটো কি বুজোৱা নাই বহু বচন বুজোৱা নাই সেইকাৰণে ইয়াৰ আগত কি বহিব ইয়াৰ পিছত কি আৰ নবহিব ইজ বহিব ছিক্স মাইলছ ছিক্স মাইলছ ইজ এ লং ডিষ্টেঞ্চ তাৰপিছত তাৰপিছত চি নম্বৰ লিখিছোঁ চি নম্বৰত আছে অল হিজ কিটছ এণ্ড কিন্ছ আৰ এগেইনষ্ট হিম অল হিজ কিটছ এণ্ড কিন্স আৰ এগেইনষ্ট হিম ত' ইয়াত কি মিষ্টেক আছে কিটছ এণ্ড কিন্ছ কিছ কিটছ এণ্ড কিন্স কিনছৰ লগত কেতিয়াও কি কি নবহে এছ নবহে মানে বহু বচন নহয় ত' কি হ'ব অল হিচ এণ্ড কিন আৰ এগেইনষ্ট ইয়াৰ লগত কেতিয়াও কি নৱে যোগ নহয় ত' কি হ'ব অল হিচ এ কিট এণ্ড হা কিন আৰ এগেইনষ্ট হিম এইটো যেতিয়া কাৰেক্ট কে লিখা হ'ব তেতিয়া কি হ'ব অল হিজ কিট এণ্ড কিন আৰ এগেইনষ্ট হিম এজ দুটা উঠাই দি লিখিব লাগিব তাৰপিছত ডি নম্বৰলৈ গৈছোঁ ডি নম্বৰ দিয়া আছে হি ইজ মাই কাজিন ব্ৰাদাৰ ত কাজিন শব্দটোৰ লগতে কেতিয়াও ব্ৰাদাৰ ছিষ্টাৰ সাপ ব্যৱহাৰ নহয় যদি মানে মোমায়েকৰ ল'ৰা বা মোমায়েকৰ ছোৱালী তাৰপিছত সাপীৰ ল'ৰা বা পেহীৰ ছোৱালী বা খুৰাৰ ল'ৰা বা খুৰাৰ ছোৱালী এনেকৈ আমি কওঁ ত' তেতিয়া কি কোৱা হয় মানে তেওঁলোকক কাজিন বুলি কোৱা হয় সিহঁতৰ লগতে কাজিনৰ লগতে কেতিয়াও ব্ৰাদাৰ বা ছিষ্টাৰ নবহে ত' এইটো যেতিয়া কাৰেক্ট কি লিখা হ'ব তেতিয়া কি হ'ব হি ইজ মাই কাজিন ব্ৰাদাৰ আছে ব্ৰাদাৰটো উঠি যাব ডাইৰেক্ট কি হ'ব হি ইজ মাই কাজিন কাজিনৰ লগত ব্ৰাদাৰ বা ছিষ্টাৰ ব্যৱহাৰ নহয় তাৰপিছতে ই নাম্বাৰলৈ গৈছোঁ ই নাম্বাৰত দি আছে আই গ' টু স্কুল বাই ফুড ইয়াতে কি প্ৰি পজিশ্যনৰ মিষ্টেক আছে খোজকাঢ়ি এঠাইৰ পৰা আন ঠাইলৈ যোৱা বুজাবলৈ কি ব্যৱহাৰ কৰা হয় অন প্রি পজিশন ব্যবহার করা হয় কি দিয়ে আছে বাই দিয়ে আছে হ্যাঁ তো এই যে ক্যেক্ট লিখা হবো আই গো টু স্কুল অন ফুট তো এসে আজির ভিডিও তো আজির ভিডিও মই টু থাউজেন্ড টু থাউজেন্ড নাইনেরপর আরম্ভ করে টু থাউজেন্ড আলোচনা কৰিলোঁ আর পাৰিলে এবৰ বইত লিখি লৈ বা আগের ভিডিওট মানে যেন্ডেজ কালেকশন আলোচনা করেছিল বহি লিখি লৈ প্রেকটিস করব কারণ এইভাবে রিপিট করে থাকা মাঝে মাঝে এইভাবে পরীক্ষা রিপিট করে থাকা দেখা যায় তো ভিডিওটি ভাল লাগলে লাইক করব শেয়ার করব আর কমেন্ট করবারি তো পরবর্তী এটা ভিডিও লগ পরবর্তী শ্রুতি আজিৰ ভিডিওটি ইয়াতে সমাপ্ত করছো ধন্যবাদ